বিশ্বৰ মহাকাশ বিজ্ঞানত সংঘটিত হৈছে এক বিৰল ঘটনা। এলন মাস্কৰ মালিকানাধীন স্পেচএক্সৰ এটা ৰকেটে সৃষ্টি কৰিছে নতুন অভিলেখ। স্পেচএক্সৰ এটা ৰকেট বুষ্টাৰ ভাসমান সাগৰীয় প্লেটফৰ্মত অৱতৰণ কৰাৰ সলনি পুনৰ ঘূৰি আহিল লঞ্চিং পেডলৈ। এই ঘটনাই বিশ্বৰ মহাকাশ বিজ্ঞানীসকলক আনন্দিত কৰি তুলিছে। দেওবাৰে স্পেচএক্সে এটা ষ্টাৰশ্বিপ ৰকেট উৎক্ষেপণ কৰিছিল মহাকাশলৈ। উৎক্ষেপণৰ মাত্ৰ ছয় মিনিটৰ পাছতে ষ্টাৰশ্বিপ ৰকেটৰ সৈতে সংলগ্ন বুষ্টাৰ ৰকেটটো পূৰ্বে নিৰ্দিষ্ট কৰি ৰখা লঞ্চিং পেডলৈ ঘূৰি আহি অৱস্থান লয়। বিশ্বত প্ৰথমবাৰৰ বাবে এই কৃতিত্ব অৰ্জন কৰিছে স্পেচএক্সৰ মহাকাশ বিজ্ঞানীসকলে। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে বিগত ন বছৰ ধৰি স্পেচএক্সে নিৰ্মাণ কৰা ফেলকন 9 ৰকেট বুষ্টাৰসমূহ উৎক্ষেপণৰ পাছত পুনৰ ঘূৰি আহিছিল সাগৰত নিৰ্মাণ কৰা ভাসমান প্লেটফৰ্মলৈ, আৰু পৰৱৰ্তী সময়ত সেইবোৰ পুনৰ ব্যৱহাৰযোগ্য কৰি তোলা হয়, যাৰ ফলত মহাকাশযান বা উপগ্ৰহ উৎক্ষেপণৰ বাবে হোৱা খৰচ যথেষ্ট পৰিমাণে হ্ৰাস পায়। স্পেচএক্সৰ শেহতীয়া এই কৃতিত্বই মহাকাশ বিজ্ঞানৰ যাত্ৰাত আৰু এধাপ আগুৱালে বুলি মন্তব্য কৰিছে বিশ্বৰ মহাকাশ বিজ্ঞানী তথা অভিযন্তাসকলে। এলন মাস্কে ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰা এটা ভিডিঅ'ত দেখা গৈছে ফেলকন 9 ৰকেট বুষ্টাৰটো ঘূৰি আহি পুনৰ সফলতাৰে লঞ্চিং পেডত অৱস্থান লোৱা। উৎক্ষেপণৰ মাত্ৰ কেইটামান মিনিটৰ পাছতেই 232 ফুট দৈৰ্ঘ্যৰ ৰকেট বুষ্টাৰটো ঘূৰি আহি লঞ্চিং পেডৰ যন্ত্ৰাংশত সোমাই পৰা দেখা গৈছে। স্পেচএক্সৰ অভিযন্তাসকলে ৰকেট বুষ্টাৰৰ এই সফলতাত অভিভূত হৈ পৰে। মহাকাশ বিজ্ঞানত যে অসম্ভৱ একো নাই, ইয়াক এক যাদু বুলি অভিহিত কৰিছে বিশ্বৰ প্ৰখ্যাত মহাকাশ অভিযন্তাসকলে। প্ৰথমবাৰৰ বাবে স্পেচএক্সে সম্ভৱ কৰি দেখুৱাইছে উৎক্ষেপণ কৰা ৰকেট অথবা বুষ্টাৰ কেনেদৰে পুনৰ ক্ষতি নোহোৱাকৈ পৃথিৱীলৈ ঘূৰাই আনিব পাৰি। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে মহাকাশলৈ উৎক্ষেপণ কৰা ৰকেটসমূহ মহাকাশতে ৰৈ গৈছিল আৰু সেইসমূহ পুনৰ ঘূৰাই অনাটো সম্ভৱ নাছিল। মহাকাশত আৱৰ্জনা হৈ পৰি ৰৈছিল উৎক্ষেপণ কৰা ৰকেট অথবা বুষ্টাৰসমূহ। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।